Tinde thale makia, tinde thale tu, tumak tumak hai tinde thale tu. Ba, papa tumi ba borhiya gan gua de. Hoto bapera kota Korean got talent of fast fast fight ha sa ta kom pao nai. He, na pao na hoy. Hoy du sa nakthale bhebel, le beta bubu tak thik sa phuron du sudman mai thoy jao. तुमसे मिलना बातें करना बड़ा अच्छा लगता है। ओए भेबेल तो भुबुली पाली नहीं हो यार, मैं बोटो है मैंने सिंगुल लसगे। यो भुबुली की भुबुली, मैं भुबुली सुबुली ना पा दे। नहीं भुबुली मैं दुखलोगा कन गाय से तो अपने भुबुली सुबुली पाली है निके मैंने ZF। तो ZF मारो गुली, एक बार मैं लाल लाल लिस्टु कोट पाले ना, वाह इमान मजा। Hey, Tabel, only six persons are capable. Those are some Muknologa be a Mukot Potagudi made him. Oh, Cobona like about Dutaman de Bonne? Why tell him to go on less to be say pounder between a Pocohiani Puigol get to Pierre Dim, eh, Colaza? Are you kiss no? Oh, Tabella, Tony Zebise Pilogaza, Makudin Takibi, Ami de Bolone, a copan is to Cobolone. ওই বুটা বই বই হুংগলা যাও নহলে ভেবেলে সাইসা মুখ লগাই মুখ লগাই গুটিডাল এডাল ডাল কই দিব মাংস ইমান কোন মেন কোন হে লাব বই ঘর ধুনিয়াকে মেখলাখন পাই বহি লম এলম লিচুবু খাম আর বাকলিবে পিঠি সজাম ফালতু মানুহ কৰবাল জম্বি পা আমিয়ে বসালো আমাকে লগা কৈছে এতিয়া আইয়ো পাতি হাঁহ ঘিলা মইলু ও যিটো ৰোড মাৰিছে চাল ধুখ কৈ পঠিয়াইছে মই মোলে সদা কপা আহিলে অ ভেবেল কাইটি এ নকবা দোকানলে গৈছিলো চেনি এক কেজি আনিবলে হে একদম পকট টুটা আমি পঠিয়ালে নহয় ৰোডে হে অ পিছা তুমি যে দুপুৰ এখন পিটপিটাই ফুৰিছা কাখলা খাপে মেয়াই ধৰিব আকৌ দে এ নাই মই হাঁহ খাবলৈহে ওলাই আহিছিলো আহিয়ে বতাহৰ দেখিলে একদম বোল লেচু লৈ গৈছ লাল লাল এদম এদম কত পালে বাৰু লেচু এডোখৰত অ লিচু লিচু চোন আমাৰ কোনাই গাবিনী ঘৰতে আছে দুজোপা নে কেইজোপা আছে সঁচাকে নে আৰু কি তোমালোকে বতাহাটাটো কিনি খোৱা মানুহ নহয় আৰু ইমান দম নিবনে কিনি হে তাৰপৰাই আনিছে লাগে যদি বলা দুইটা লৈ আহোগে হে বলক বলক তেতিয়াহ'লে যাওঁ ৰবা চেনিটো ঘৰত থৈ যাওঁ আৰু তোমালোকৰ পাপাহঁতকো লৈ যাওঁ আইঅ জোঁৱাই কিবা এটা ব্যৱস্থা কৰা অ এ চিপে চিফেন নহ'লে যিখন ৰেপ ৰেপকে ঘূৰিছে মৰিব লাগিব আইঅ এ চি লাগে অ আমাৰ চৈধ্য পুৰুষে এ চি লৈ নেপালে হেতি নেপালে কি হল তুমি পোন্ধৰ নম্বৰ পুৰুষে লৈছোৱা হব নেলাগে ইয়াৰ এই কেপাচিটৰটো গৈ আছে সেইকেইটা মই বদলাই দিম ফেনৰ স্পীড বাঢ়ি যাব বাহিৰত পিটপিটাই ফুৰিছ মানে তোৰ ভিতৰত শুবলৈহে গৈছিলো মৃদু বতাহ মাৰি আছে আৰু তাত মানুহ এটাকে লাগে কথা পাতিবলৈ নহলে কেনেকুৱা হুমা হুমা লাগে ভাবি চাওকচোন ময়ো যাব লাগিছিলে দুচুটমান খাবলে ৰোডটো পা যাবলে মন যোৱা নাই নহয় আপুনি পাছত আহি থাকিব গৈ আছো যা অলপ পাছত গছক কুন্দালৈকে চুবাই নিদিবি এইবাৰ চাওঁ কোন আহে এইবাৰ যোন আহিব নহয় তাত বেলচামাই মেথা ফালিয়ে দিম ভুবন দা আহিলে সুধিলে মই বোলো লৈ যাওক আইঅ যিসোপা লৈ গল এজোপা একদম টপাই কৰি পেলালে গোটেই জোপা মই কৈছিলো এচোন জক জক লৈ লগে যাওক সোনকালে এসোপা শেষ হওক আৰু এসোপা শেষ হলেহে মই শান্তিয়ে টোপনি যাম নহলে পিলো পালা ভবা শান্তি নাই বেল চালৈ বহি আছো বেল বলা
হেই ঘিনা ঘিন নেঘ্রি ভাগিন, ও ধমেশ দাহ লিসু দেখিছে নে কেনেবা তাগা লাগি আছে? ও একদম ফ্যান্টাস্টিক। ও ওয়াও, খাবাও এগিটা একদম লাল লাল হয়ে আছে। ও মুলে সদা বলক বলক খুনকালে খাও। ও ভেবেল অলপ আছে আছে দে, ইমান খধ নকৰিবা, বস্তু লাহে লাহে খালেও হব। মই বা সৰুতে এনেকুৱা গৰু খান দিছিলো, একদম পেটটোত ঢোল লাগনি পৰি আছিলো, পেট ফুলি এডাল হৈছিলে, জয় ঢোল লাল সমান। ওপৰটো পুৰা লাগন দি আছে, গছ দুজোপা নে তিনিজোপা বুলি কৈছে নহয়, সেইজোপা চাগে কোনো হাতী দিয়া নাই নেকি? এতিয়া দিমহে আমি হাত। তুমি কেনেকে পাৰিবা আকৌ, তুমি গছত উঠিব নোৱাৰে, হাতেও ঢুকি নোপোৱাই, পাপাক দাঙি দিবলৈ কোৱা, পোৱা নেকি? পাপা মোক দাঙি দিয়া হয়, মই ঢুকি পাওঁ নেকি? পাই গলো। আইঅ ধমেশ দা, আপুনি কোনটো ফ্লেভৰ কমপ্লেইন খাইছিলে, ইমান ওখ হল যে? মোৰ কমপ্লেইনটো আছিলে তোমাৰ এইবোৰ ঢেকীয়া মানিমুনি হেনেকুৱা, এইবোৰ নেচাৰেল কমপ্লেইন। আইঅ ফেল ফেলিয়া গৈ নেচাৰেল কমপ্লেইন, লৰা খাই চাচোন টেঙা নে মিঠা। একদম চকু কেয়া কৰি দিয়া টেঙা, সেইটো টেঙা যে যোনটো খালে চকুতে চকু এটা এনেকে কেয়া হৈ যায়, সেই ঠিক তেনেকুৱাই। দেখিবলৈহে ভাল নে, খেন্দুৰিয়া খেন্দুৰিয়া, খাবলৈ মানে এনেকুৱাহে। ছোৱালীবোৰ নিচিনা একে, ছোৱালীবোৰ চাবচোন, দেখাত ধুনীয়া হলে পঢ়াত যে একদম ভচমূৰীয়া গেধা, আৰু যদি দেখিবলৈ বেয়া হয় চশমা পিন্ধা, এনেকুৱা চোকাও পঢ়াত। যিটোহে উদাহৰণ দিলে, কি হল তোৰ ফাপৰে ধৰা? বস্তু এটা সুধিবলৈ আহিছিলো। কি বস্তু? লিচু, লিচু হব নি? সেইখন দেখিছ নাই কি, হাতত যে লৈ আছো? দেখিছো, বেলচা নহয় জানো? হয়, এইখন বেলচাই সৈতে তোক মই দহতীয়া মাৰ দিম, তই হাঁকি যাবিগে নোৱাৰ নোৱাকে এডোখতে। চালা লাজ নাইকিয়া ফাপৰে ধৰা, কিমান চুকৈ চুকৈ খালি ঠিক নাই, দিনটো দহ ট্ৰাক মাৰিবি, বেলেগ কাম বন নাই, স্কুল চিস্কুল নাযা, অকল লিচু খোৱা। লিচি খাবলৈ যাব নে? পিছে ক'ত বে? কনাই গাভিনী তাত আমাৰ জোঁৱাইহঁতে ভেবেলাহঁতে পুৰা দি আছে, আমিও লগত যোগদান দি দিওঁগে। আপুনি গলে যাম আৰু, কলহমালৰ লগত খাই দিম বতৰৰ ফল। বৌলক তেতিয়া হলে চুলাই খাবলৈ চাকনা নাই, লিচুকে খাই দিম চাকনা হিচাপে। বৌলক, ও ভেবেল, চোৱা মই কবালোহি। আপুনি একদম ওপৰ পাই গলগে। তুমি তলৰবোৰ পাৰা হাঁকুটি লৈ, পাপা হাঁকুটি, আৰু মই ইয়াবোৰ চিঙিছো পেলাই দিছো, তুমি গোট খুৱাই দিবা দেই তলফালে। অকে পাৰক। দেখিয়ে ভাল লাগিছে ও মালগিঠা, কেনেকুৱা মজা চে লাগি আছে, একদম কেতেকী গাল দুখনৰ নিচিনা, খেন্দুৰিয়া খেন্দুৰিয়া। গৈছে দে, ময়ো উঠিয়ে দিলো আৰু, এইকণহে এই তলসোপা মই চিঙো। পাৰক পাৰক, আপুনি এইবোৰ ডেকা কালতে প্ৰেক্টিচ নকৰিলে আৰু, সেইকাৰণে ধমেশ্বৰী নবৌক পালে, নহলে আপুনি স্লিম ফিগাৰ পাই গলহেঁতেন। হে, কেনেকে? কি কেনেকে, এইবোৰ আপুনি ডেকা কালতে শিকাহেঁতেন, কিমান ছোৱালী পটাব পাৰিলেহেঁতেন, মই কলেজত থাকোঁতে কিমান পটালো, লিচু দি, আমলখি দি, পামলখি দি, আম দি, কঁঠাল দি, ৰবাব টেঙা দি, কিন্তু ধোকা দিলে বুলিহে, নহলে মই লিচু দি বেয়া মচি ছোৱালী এজনী পটাইছিলো, নামটো আছিলে দীপিকা হাগুকন। দীপিকা পাদুকন নে হাগুকন? মোৰজনী পাদুকন নহয়, দীপিকা হাগুকন আছিলে। বটুৱা, খা খা পুৰা খা, হাগিব ধৰিলে কৈ দিবি, মায়ে আহে চুৰিয়াটো পাত দিব, ভেককে হাগি দিবি, চোফা চিটত নাহাগিবি আকৌ দেই। হব, নাহাগো। চিগাৰেটে লিচু একেলগে খাই দিছো। আৰু খাব নোৱাৰো দেই, পেট একদম ফুলি গল। তই এইকেইটা খাই পেট ফুলি গল নে, তই বাপুৰ নাক কাণ একদম কাটি দিলি দেই, ভুৱনৰ পুতকে একোতো এই পাৱাৰে নেৰাখিলি ন? আৰু নোৱাৰো দেই, বমি হৈ যাব, হাগনি হব, পেট বিষ হব। একো নহয় খা, তোৰ হাগনি হলে পকল লেচু এখতে ঠিলা মাৰি দিম। ঢুকি পোৱাবোৰ পাৰিয়ে পেলালো আৰু। ভেবে লেয়া হব নে কি, নে পাওঁ, বেছিকে খালে আকৌ কলিজা টেঙা হৈ যাব। হৈ যাব নেকি আজি, ইমানেই আৰু নেলাগে। হৈ আৰু লাগিব, আমি আহিছোহে।
ডেকা লোৱা তুমি লিচু খাবলৈ আহিলা আমাক নেমাতিলা, আগতে তুমি মোৰ বাৰীৰ পৰা কিমান ফল মূল খালা? খাই পাত ফলা কেলে মই আমাৰ ককাক মাৰি থৈ আহিছো নহয়। কৈ এইবোৰ পাত দিয়া, কৈ মোলে চল লিচু পাত দুই বস্তা মাৰি দিওঁ। আইঅ বস্তা হিচাপেহে খাই নে? এটা টেষ্ট কৰোচোন মালটো কেনেকুৱা, এবাৰ খোৱাই নাই। মই পইচা টেঙা অ গুটি গলে পেটত গছ গজিব। লিচু ধৰক লিচু, নহলে মই নামি যামগে। ঐ নেনামি বিপেলা, জেগাত পৰি গল। অ' হৈ যাব নেকি সেইসোপাই, বৰ একদম আছে চোন, ইমানকেইটা খালে আৰামত হৈ যাব। ঐ তই দেখা নাই আমি খাৱন যিটো দিওঁ, এবাৰ খাবলৈ হ'লে মেঘে গাজিলেও নেও। তই চাবিচোন কেনেকুৱা খাৱন দিম লিচু, তই আৰু পাৰহে খাম, তই গম পাৱ নাই। আইঅ আপোনালোকে মালৰ লগত আৰু কি নেখায় হয়, লিচু খায় নে বাৰু? ৰ'ব তেতিয়াহ'লে পাৰিয়ে দিছোঁ আৰু। পাৰ লিচুৰ লগত মোৰ বৰ বেলেগ কাহিনী। এবাৰ এজনী পতাই আছিলো, পতককে লিচুটো লেচু বুলি কৈ পালো, গঁয়া বুলি মোক এৰি থৈ গুচি গল নহয়। অঁ আকৌ এজনী পতালো থাৰ্ড চেমত, তাই আকৌ লিচি বুলি কলো, তাই আকৌ ভাস্মাত বুলি এৰি থৈ গুচি গল। চালাইয়ে দুখ কাহে খতম নেহি হতাবে, সেইকাৰণে বিয়ৈ লিচু বুলি কব, গম পালে একদম কুহুমীয়া। বেল চাই নুকুবালে, আৰে কণাই গাভিনী মোৰ দছ চাই, সি মোক বেল চাই কোবাবা হয়, মই ফাঁচকে সোমাই আহিছো জেৰা ফাকেৰে লুঙিয়া ডাঙি। তোৰ লুঙিয়া নেফাটিলে নে? জাৰা ব্ৰেণ্ডৰ লুঙিয়া হাই কেড ফাৰিবা হয়, আৰু জাঙিয়া পিন্ধি মই গুচি। অ আৰু যিমান মানুহ আহিলেও মই পাৰিবলৈ নাই দেই, নিজে পাৰি লওক, মই হলে নামিলো। আমি কলহমালৰ লগত ঠিক চাদ্য কৰিব লাগিব নেলুকুইলৈকে। ৰদ যিটো মাৰিছে ওপৰত গা ফফাই গৈছেগে। এই আচোন বৰ এসোপা আছে, সি হৈ যাব আৰামত, বলা ভাগটো কৰি লওঁ নে কি? এই দায়িত্ব ইহঁতক দি দিওঁ, বাকী আমি এক্সট্ৰাকে লৈ যাওঁ ঘৰলৈ। ঐ আমাক দি দে এক্সট্ৰাকে, আমি বিয়ৈ ঘৰলৈ যাওঁ একদম মাইদেউ কলহমালৰ লগত ভচ ভচকে। আমাৰ থোকা লৈ ললো বিয়ৈ, বলক ইমান এসোপা লৈ গল, আমালৈচোন নাথাকিলে। অ হব দিয়া ভেবেল, সেয়াকে লোৱা, ঘৰলৈ যাওঁ বলা। অ ৰাম বিহাৰী দা আপুনি লৈ লওক। মই দুইটামান লম্বাৰো বেছি নাৰাম, বজাৰলৈ গৈছিলো বিচাৰিবলে, লিচু পালো দাম কালে বোলে কিলো 100 rupees, চালো আইয়ো গুটি ডাল এইডাল এইডাল মাংস বুলি বোলে নাই, অলপ বাকলিটো আছে ধৈ, এইবোৰ নিয়ে নেকি কোনোবাই? তাকেহে ময়ো সেইকাৰণে বজাৰ পৰা নানোৱে। আপোনালোকে খালে নাই কব, বাই বাই।